দেউতাই যে এতিয়াও কি আশা লৈ বহি আছে নহয় মই কথাটো বুজিয়েই নাপাওঁ। এতিয়াও দেউতাৰ একমাত্ৰ আশা একমাত্ৰ ভৰসা ৰাজ। গছৰ মুহা এটাকো যে মানুহে ভৰসা কৰিব পাৰে। দেউতা যে নিজৰ আশাবোৰক লৈ ইমান ছিৰিয়াছ, আমাৰ আশা আকাংক্ষাবোৰ তেওঁ কিয় বুজি নাপায়? বৈদেহী, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।